মৰ্ণিং, আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি একদম ৰাতিপুৱাই ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। ইয়াতে আহিলে মোক কিমান ভাল লাগে আৰু আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আৰু এতিয়া ৰাতিপুৱা 9 বাজিবলৈ হ'ল, মোৰ পৰা উঠা টাইম হ'ল। তাৰপিছত এতিয়াৰ পৰা ভিডিঅ'টো বোলো ষ্টাৰ্ট কৰোঁ। আৰু মনটো বেয়াও লাগিছে যিহেতু ভণ্টি এটি যাবগৈ, আজি ইমান দিন থাকিলে মানে বেয়া লাগে ন। আৰু অকলে অকলে থাকোঁ যেতিয়া লগ দুজনী থৈছিলে, তাৰপিছত ৰাতিপুৱা ভাবিছোঁ আজি পুৰি আৰু ঘুগুনি খাম বুলি কেনে। আৰু কোনে কোনে ভাল পায় মই কিন্তু বিৰাট ভাল পাওঁ, আমাৰ ঘৰত চবেই ভাল পায়। আৰু বহুত দিনৰ পিছত যিহেতু ৰাতিপুৱা ৰাতিপুৱা পুৰি খালে মানে ভাল কথা নহয়, আৰু যিমান পাৰোঁ খুলিছোঁ সেইটো কাৰণে এইবিলাক খোৱাটো এৰিছোঁ বাৰু। বহুত দিনৰ পিছত বনাইছোঁ সেইটো কাৰণে ভাবিছোঁ ৰাতিপুৱা ৰাতিপুৱা বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ, আপোনালোকক দেখাই থাকিম। আৰু এতিয়া মই আটাটো মঠি ল'লোঁ এৰা পুৰিৰ কাৰণে, আটা মঠিলোঁ আৰু ঘুগুনিখিনিও মানে মটৰখিনিও বইল কৰা হৈ গ'ল। তাৰপিছতে তেল মাৰিবলৈ পিঁয়াজ আদা নহৰু এইবিলাক কুটা হৈ গ'ল। তাৰপিছতে বনাম আৰু এতিয়া সোনকালে সোনকালে বনাম। আজি এটা বহুত ধুনীয়া ৰেচিপি আপোনালোকক শ্বেয়াৰ কৰিম। এতিয়া নকওঁ কি বনাম, অলপ দেৰিকৈ আজি যিহেতু ভণ্টিতে যাব অকণমান স্পেচিয়েল বনাম বুলি ভাবিছোঁ। ঠিক আছে, চাই থাকিব। ইয়াতে মই পাঁচফোৰণ আৰু অলপ দুখন তেজপাত দিম। এয়া পাঁচফোৰণ আৰু পিঁয়াজ আদা নহৰু আৰু বিলাহী আৰু জলকীয়া দিম। আৰু মইনো কেনেকৈ মটৰ ঘুগুনি বনাওঁ অলপমান দেখাই দিছোঁ। ইয়াতে পিঁয়াজ আদা নহৰু আৰু বিলাহী দি কেনে ভাজি ল'লোঁ। ইয়াতে ৰেড চিলি, ধনিয়া গুড়ি, জিৰা গুড়ি আৰু অলপমান হালধি নিমখ দি কেনে ভালদৰে ভাজিম। ভজাৰ পিছতে ইয়াতে ঘুগুনিখিনি মটৰখিনি দি দিম, তাৰপিছত হৈ যাব। আৰু এইফালে পুৰিকেইখনো বনাই লৈছোঁ। পুৰিবিলাক ফুলিলেহে মনটো ভাল লাগে, ফুলা ফুলা পুৰি খাই বিৰাট ভাল লাগে। আৰু এইখন ফুলিছে কিন্তু দেই, আৰু এতিয়া বনাই আছোঁ, বনাব লৈছোঁ বিৰিয়ানী। আপোনালোকৰ লগতো থুলমূলকৈ শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ, দেখাই যাওঁ বলক আপোনালোকক মইনো কেনেকৈ বনাওঁ। আজি কিন্তু মই আগতে যেনেকৈ বনাওঁ তেনেকৈ বনোৱা নাই, যিহেতু টাইম নাই মোৰ ওচৰত, মাংস অনাত মানে দেৰি হ'ল, সেইটো কাৰণে মেৰিনেট কৰি ৰাখিব নোৱাৰিলোঁ। আৰু খোৱা টাইমিংটো হৈ গৈছে যিহেতু 1টামান বাজিবলৈ হয়, সেইটো কাৰণে আজি মই বেলেগ এটা ষ্টাইল বনাইছোঁ। যদি আপোনালোকে টাইম নাপায় এনেকৈ বনাব পাৰে, বেছি টাইম নালাগে বাৰু, অলপমানটো বিৰিয়ানী বনাওঁতে টাইম লাগে বাৰু, তথাপি ইমান টাইম নালাগে। আপোনালোকক বোলো দেখাওঁ আৰু দেখাইছোঁ ৰ'ব। আৰু এইফালে তেল অলপ দি কেনে ভালদৰে পিঁয়াজখিনি ৰঙচুৱালৈকে ভাজিম। আৰু এইখিনি এইফালে ভাজি থৈ দিছোঁ পিঁয়াজ এইখিনি। আৰু এইফালে লাগিব আদা নহৰু জলকীয়া আৰু বিলাহী, এইফালে চিকেন আৰু এইফালে বাচমতি ৰাইচ তিয়াই থৈ দিছোঁ আৰু ধনিয়া। এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম, তাৰ পিছতে বাকীবিলাক বস্তু দি যাম, আপোনালোকক বাৰু দেখাই যাম। আৰু এতিয়াতে দিম আদা নহৰুখিনি, যোনখিনি
খুন্দি লৈছিলোঁ, নিদি দিম আৰু জলকীয়া দি দিম আৰু বিলাহী এটা দি দিছোঁ। যিহেতু দৈ দিম সেইটো কাৰণে বিলাহীটো বেছি দিয়া নাই, কম পৰিমাণতে দিছোঁ। তাৰপিছত আৰু ধনিয়া দিম এতিয়া, ৰ'ব মই কাটিমান ধনিয়া। আৰু ইয়াতে দিলোঁ অলপমান কাটি থোৱা ধনিয়া আৰু এইখিনি ভালদৰে ভাজিব লাগিব। পুৰা বিলাহীটো গলি যোৱা লাগে। ইয়াতে মছলাখিনি দি দিলোঁ, যিহেতু মই ফোনটো নিজে ধৰিছোঁ আৰু নিজে ভিডিঅ' কৰিছোঁ সেইকাৰণে দিগদাৰ হ'ল। আৰু ইয়াতে দিলোঁ ধনিয়া গুড়ি, জিৰা গুড়ি আৰু বিৰিয়ানী মছলা আৰু হালধি, নিমখ, তাৰপিছত অলপমান ৰেড চিলি। এইখিনি ভালদৰে ভাজিব। গেছৰ ফ্লেমটো একেবাৰে ল' কৰি থৈ দিছোঁ। এইখিনি ভালদৰে ভাজিব মছলাখিনি যাতে ধুনীয়াকৈ সিজিব। আৰু ইয়াতে এতিয়া চিকেনখিনি দিম। চিকেন আছে আধা কেজি, আৰু এতিয়া দৈ দি দিম। ডাঙৰ ডাঙৰকৈ তিনি চামুচমান দি দিম। এইখিনি দি দিছোঁ আৰু দৈ দিওঁতে সদায় গেছৰ ফ্লেমটো শ্ল' কৰি ল'ব, নহ'লে দৈটো ফাটি যোৱাৰ চান্সটো থাকে। আৰু এইখিনি ভালদৰে ভাজি ল'ম 10 মিনিট গেছৰ ফ্লেম একেবাৰে। ইয়াত পানী উতলি গ'লে ইয়াত চাউল দিম, জিৰা দিছোঁ, লং, ইলাইচি, তেজপাত, তাৰপিছতে নিমখ দিছোঁ আৰু ইয়াতে চাউলখিনি দি কেনে 70% কুক কৰিম। আৰু এইয়া মাংস পৰা পূৰা তেল, মই কিন্তু এনেকুৱা ইমান তেল দিয়া নাছিলোঁ। মই ব্ৰইলাৰ মাংস আনিলে অলপমান তেল তেল টাইপৰ মাংস লৈ আহোঁ। মই দেখা নাপাব আপোনালোককো লৈ গ'লো, এইটো পূৰা চৰ্বি নিচিনা মাংস, ইয়াৰ পৰাই পূৰা তেল ওলাইছে। তেতিয়া ইমান তেল নিদিলেও হৈ যায়, সেইটো কৰোঁ মই। আৰু এইফালে চাউল দিলোঁ, গেছৰ ফ্লেমটো পূৰা হাই কৰি ৰখোঁ, বেছি দেৰি নিহি যাব 70%। যিহেতু চাউলখিনি অলপমান পানীত তিয়াই থৈছিলোঁ আধা ঘণ্টামান, সেইকাৰণে 70% কুক হ'বলৈ ইমান টাইম নালাগে। আৰু এইফালে মোৰ মাংস অলমষ্ট ৰেডি, পূৰা তেল দে আহিছে, এইফালে চাউল এইফালে উতলিছে, দেখিছেনে? হৈ যাব, হৈ গ'ল চাউলখিনি। আপোনালোকে চাউলটো কিন্তু ভাল হ'ব, মোৰ চাউলটো ইমান বেছি ভাল নহয়, পেকেটৰ চাউলটো নহয়, মই খোলা চাউলেই আনিছিলোঁ, আগতে অনা আছিলে তো বনাই দিলোঁ। ভাল চাউলটো ল'লে ভাল আৰু। হৈ গ'ল, এতিয়া লেয়াৰিং কৰিম, দেখাম আপোনালোকে লেয়াৰিং কৰোঁতে। এয়া বাট লগা খৰাহী এটাত যিখিনি পানীটো যাব দিছোঁ, চাউলখিনি সিজিলে আৰু অলপমান সিজিবলৈ আছে, ইয়াত দিলে সিজিব। লেয়াৰিং কৰিম এইখিনি মাংসখিনি, ইয়াৰ ওপৰত দি দিম চাউলখিনি। কৰি লৈছোঁ আৰু ভাতখিনি দিয়া হৈ গ'ল। এতিয়া ইয়াৰ ওপৰতে ধনিয়া দি দিম। মোৰ ওচৰতে পুদিনা নাই, আপোনালোকে পুদিনাও দিব পাৰে। মোৰ আৰু ইমান টেষ্টটো ভাল নালাগে বাৰু, দিলে ভাল আৰু। আৰু ইয়াতে ফ্ৰাই কৰা পিঁয়াজখিনি, ফ্ৰাইড অনিয়নখিনি দি দিম চাৰিওফালে। মই মিলাই দিম পিছত এতিয়া আপোনালোকক দেখাই দিছোঁ। আৰু অলপমান ঘি দি দিম, বেছি নিদিওঁ। তাৰপিছত আৰু ইয়াতে দি দিম অলপমান কেৱা ৱাটাৰটো থাকে যে, এইটো মই দেখাই দিছোঁ, এইটো কেৱা ৱাটাৰ। স্মেলটো ধুনীয়া আৰু অলপমান ৰেড কালাৰ, ফুড কালাৰটো দি দিম মাজে মাজে। এতিয়া ধুনীয়া লাগিব দেখিবলৈ।
ধোঁয়া ওলাই আছে, বিরিয়ানি কালারফুল হয়েছে। খাবলৈ মজা হৈছে, বিরিয়ানি কালার দিছে আৰু পিঁয়াজ লৈ আছো। বাই বাই যায়গে সিহঁতি লাষ্ট বাৰৰ কাৰণে দেখাই লৈছো, লাষ্ট বাৰৰ কাৰণে মই ঘৰলৈ গৈ আছো, তাৰপিছত আকৌ দেখাওঁ। আমি ওলাই মেলি ৰদি মানে আকৌ আহোঁতে ঠাণ্ডা লাগিব যে, সেইটো কাৰণে একদম কাপোৰ একদমমান পিন্ধি লৈছোঁ, চল তল লৈ লৈছোঁ। বাই বাই, ঠিক আছে, থৈ আহোঁ তাত। আজি যোৱা টাইমত সিহঁতক এতিয়া মানে আমি পাইছোঁহি, যোৱা টাইমত সিহঁতক কি বালাজী মন্দিৰলৈ লৈ আহিছোঁ। হালো বলো, সেইদিনা কৈছিলোঁ যে আনিম বুলি, এইকেইদিন টাইম নাপালোঁ কাৰণে আজি লৈ আহিছোঁ। ভাল লাগি যায়, মজা না? এনেই দেখাই লৈ যাওঁ বোলো, চাই আহিছে যেতিয়া নেকি চাই যাওক আৰু। আজি যাবগৈ এতিয়া, মোৰ যে কেনেকুৱা লাগিছে দেখো। আৰু এতিয়া হৈ গ'ল নহয়, চালি নহয়, অকণ সেইফালে চাই আহোঁগে, যামগে। অ, এইফালে পাৰ্কিং এৰিয়া, ফটো চটো হৈ গ'ল, চালে গৈ আছো। দৰ্শন নকৰিলে কাৰণ চিকেন খাইছিলোঁ আমি দিনত, বিৰিয়ানি বিৰিয়ানি বোলে বিৰিয়ানি খাইছিলোঁ, চ' সেইটো কাৰণে দৰ্শন নকৰিলে। নেক্সট টাইম বেয়া লাগে ন, মাংস খাই মেলি কেনে দৰ্শন কৰিবলৈ, তো সেয়া আৰু এতিয়া যাওঁগৈ। মানস ৰখি আছে আৰু তাৰো ডিউটি আছে, সেইটো কাৰণে সোনকালে যাবগৈ লাগিব। এজনী ফোন যেতিয়া তেতিয়া বেয়া হৈ যায়, উমনি এই ভাগৰ ফোনটো। তাৰপিছতে এতিয়া গৈ থাকোঁ, তাহাঁতক উঠাই মেলি আৰু, মনটো বেয়া লাগি গৈছেগৈ যাবগৈ ইমান দিন থাকিলে। সঁচাকৈ দেই, কিবা এটা মানে বহুত বেয়া লাগি আছে ৰাতিপুৱাৰ পৰা, আজি সিহঁতি যাব যাবগৈ যিহেতু। তো ঠিক আছে, আকৌ লগ পাই আছোঁ।